আৰু এইফালে বনিছে আমাৰ মাছৰ জোল আৰু বেকৰ ভাজি। হেল্ল' গাইজ, নমস্কাৰ সকলোকে ধৰিত্ৰী। অন্য এটি ব্লগ চলাই আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছে। আজি ব্লগটো আৰম্ভ কৰিছোঁ। কালি যিহেতু মানুহজন গ'ল, যিহেতু আমাৰ বাহঁতি থাকিবলৈ আহিছিলে, ৰাতি ভিডিঅ' নবনালোৱে, সেইকাৰণে আৰু পোৱালিটোক লৈ এতিয়া ওলাইছোঁ ভোট দিবলৈ। প্ৰথমতে ঘৰলৈ যাওঁ বুলি ভাবিলোঁ, এইফালে ঘৰলৈ আহিলোঁ, ইমান ধুনীয়া ধুনীয়াকৈ ফুল লাগি আছে নহয়, নেদেখুৱাই নোৱাৰিলোঁ আপোনালোকক, সেইকাৰণে ভাবিলোঁ দেখুৱাই দিওঁ একদম। এই ফুল জবা ফুলকেইজোপা ইমান ধুনীয়া লাগিছে, হয়নে? আপোনালোকক তাকে অকণমান দেখুৱাই দিলোঁ কেনেকুৱা লাগিছে, আপোনালোকে কমেণ্টত জনাব দেই। আৰু এইফালে দেখিছেনে, পোৱালি আহি পূৰা নাচিব লাগিছে, মাককো নচুৱাইছে লগতে। আৰু মাক যিহেতু নাচনি, পূৰা নাচিব লাগি গৈছে। আৰু ভিডিঅ'টো অকণমান স্পীড কৰি দিছোঁ যিহেতু কপিৰাইট লাগি যাব ন, গানটো লগাই দিলে। আৰু এতিয়া প্ৰথম আহিলোঁ বায়ে ভোট দিয়া জেগাডোখৰত, যিহেতু মোৰ ইয়াত নাই পৰা, মোৰ বেলেগত পৰিছে আৰু বাৰ ইয়াতে পৰিছে, তো তাকে তাইক লৈ আহিলোঁ ভোট দিয়াবলৈ। আৰু বায়ে যিখন স্কুলত ভোট দিবলৈ আহিছে তাতে ইমান ধুনীয়াকৈ আমাৰ অসমৰ জাতীয় সংগীতটো মানে গামোচাত লিখি থৈছে, মোৰ ধুনীয়া লাগিলে, সেইকাৰণে ভিডিঅ' এটা কৰিলোঁ। আৰু এতিয়া আহিলোঁ মই ভোট দিয়া জেগাডোখৰত, মাক লৈ আহিলোঁ, মাক লৈ নাই অহা, বায়ে ঘৰতে থাকিলে। আৰু এইফালে দেখিছেনে ইমান বৰষুণ দি দিলে নহয়, একদম ভোট দিয়া জেগাত কি কৰি মানে মানুহবোৰ চব তিতিছে আৰু, তাকে আমি অকণমান ওপৰলৈ উঠিব পালোঁ বাৰু, উঠি দিলোঁ সেইকাৰণে। আৰু এইফালে এতিয়া মায়ে মই ভুটি আহি পালোহি ঘৰ। আৰু এইফালে দেখিছেনে এম্বিজৰ ওচৰৰ পৰা আনিছিলোঁ চিকেন কাবাব বাটাৰ দি ফ্ৰাই কৰা, আৰু লগতে এম্বিজৰ পৰা আনিছিলোঁ পনীৰ বাটাৰ মাছালা, আৰু আনিছিলোঁ নান। তো আজি লাঞ্চত এনেকৈ খাওঁ বুলি ভাবিছোঁ, যিহেতু বাও আছিলে, তো এইফালে ধুনীয়াকৈ খাই লওঁ ৰ'ব। আৰু বায়েতো খাই বৈ গুচি গ'ল, মই অকণমান শুই ল'লোঁ। শুই লৈ এতিয়া মাৰ লগত ওলাই গৈছোঁ কণী আনোগৈ বুলি, যিহেতু আজি ভাবিছোঁ কেক এটা বনাওঁ। আৰু এইফালে পূৰা হুঁচৰি মাৰি আছে সৰু সৰু কণমানি ল'ৰাবোৰে, এইফালে বনাই আছোঁ আমি কেক। এইফালে কেকত কেক বনোৱা আপোনালোকক ৰেচিপি অলৰেডি দিয়ে থৈছোঁ, সেইকাৰণে মই ৰেচিপি দিয়া নাই। এটা কণী চেনি আৰু ৰিফাইন তেল একাপ একাপ দি পেলাই গুলি লৈছোঁ। আৰু তাৰপিছত ইয়াতে আৰু এক কাপ ময়দাৰ লগত এক চামুচ বা আধা চামুচ বেকিং পাউডাৰ মিলালে হৈ যায়। যদি নতুন বেকিং হয় তেনেহ'লে হাফ চামুচ দিলেই হয়, বা যদি পুৰণা হয় তেনেহ'লে এক চামুচ দি দিব লাগে, তেতিয়া কেকটো ধুনীয়াকৈ ফুলি যায়। আৰু ইয়াতে জানেনে আপোনালোকে ইলাইচি গুড়া অকণমান দি দিবচোন, বৰ ধুনীয়া হয় অ' কেকটো খাবলৈ, একদম ইলাইচি ইলাইচি গোন্ধাই থাকে। চ' মই এতিয়া বনাই মেলি লওঁ, তাৰপিছত আহি আছোঁ দেই। এইটো আমাৰ এটা কেক ৰেডি হৈ গ'ল, আৰু এটা কেক পাতিব লাগিব এতিয়া। কেনেকুৱা লাগিছে দেখিবলৈ, খাবলৈতো বহুত টেষ্টি হয় কেকটো। আৰু এতিয়া ভাবিলোঁ ইভিনিঙত কেকটো কাটি পেলাই অকণমান চাহৰ লগত টেষ্ট কৰি চাওঁ। আৰু দেখিছেনে ইমান ফ্লাফি হৈছে কেকটো, খাবলৈ কিন্তু বহুত ধুনীয়া লাগে, এনেকৈ বনাই খালে ঘৰুৱা কেক। আৰু এতিয়া ৰাতিলৈ ভাত খালোঁ, এইফালে মাছৰ জোল আৰু এইফালে আছিলে পেটুৰ ভাজি, আৰু লগতে কেছ আপোনালোকক দেখুৱাই দিছোঁ ৰ'ব। এইফালে আছিলে লিভাৰ পট, এয়া দিনৰে বনাইছিলে দেউতাই, তো তাই এইফালে খাই ল'লোঁ। আৰু এতিয়া নেক্সট মৰ্ণিং অকণমান ৰখি আছোঁ, এইফালে মানুহজন আহিব আহিবগৈ, যিহেতু শিৱসাগৰৰ পৰা তেওঁ আহি আছে, তো তাকে বাটলৈ চাই চাই ৰখি আছোঁ আৰু তেওঁ কেতিয়া পাবহি বুলি। আৰু তেখেত আহি পালেহি, মায়ে এইফালে কি কি দি পঠাইছে দেখিছেনে, নৰসিংহ পাত, টেঙেচি, চিৰা, জাতিলাও, বন্ধাকবি, ৰঙালাও, উখোৰা চাউল, সান্দহ গুড়ি, এইফালে কল আৰু নেমু টেঙা, ধেৰ কিবা কিবি দি পঠাইছে। আৰু লগতে বৰে ক'লে মৰমত কি দি পঠাইছে দেখিছেনে, এয়া কপৌ ফুল, ঘৰতে লাগিছিলে, মই দেখি নাপাম বুলি দি পঠাইছে মই লগাবলৈ, সেইকাৰণে ভাবিলোঁ এটা ভিডিঅ'কে বনাই লওঁ। এইফালে মায়ে কি ধুনীয়াকৈ কপৌ ফুল দুপাহ দি পঠাইছিলে, তাকে এনেকৈ লগাই মেলি আৰু
অকণমান মেখেলা চাদৰ এযোৰ পিন্ধি পেলাই ভিডিঅ' এটা বনালোঁ, মানে ৰিলচ বনালোঁ। আপোনালোকে মোৰ ইনষ্টাগ্ৰামত চাব পাৰে দেই, ধৰিত্ৰী পূজা দুৱাৰা বুলি আছে, আপোনালোকে চাব পাৰে ইনষ্টাগ্ৰামত। আৰু মোক কেনেকুৱা লাগিছে ক'ব দেই, এই কপৌ ফুল বাঢ়িছেনে গোন্ধটো ইমান ধুনীয়া লাগিছে, আৰু মায়ে ইমান মৰমত দি পঠিয়াইছে, সেইকাৰণে মই অকণমান সাঁচি ৰাখিলোঁ ভিডিঅ' বনাই। আৰু এতিয়া ওলাইছোঁ ৰুমলৈ বুলি, যিহেতু মানুহজনে আহি পাই ভাগৰ লাগিলে ন, ভাত পানী খাই শুই ল'লে, আৰু ময়ো ভিডিঅ' কেইটামান বনাই ল'লোঁ। আৰু এতিয়া আহি পালোহি ৰুম, ভিডিঅ'টো আজি ইমানতে সামৰি দিছোঁ। ভিডিঅ'টো ভাল লাগিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব দেই। আজিলৈ বাই বাই, নেক্সট ব্লগলৈ আকৌ আহি আছোঁ। সকলোকে শুভৰাত্ৰি, থেংক ইউ ফৰ ৱাটচিং এণ্ড ছাবস্ক্ৰাইব মাই চেনেল।